এতিয়া আপোনাৰ ৰাতি বাজিছে এইটো 8টা আৰু এতিয়া আমাৰ হাঁহ যদি অকণমান দুৰ্বল হৈছিলে মানে চেঞ্চলেছ হৈ আছিলে তাৰপিছতে আমাৰ মায়ে পাই মাৰি পেলালে আৰু এতিয়া গুচোৱা আৰু কটাৰে একদম মৰা মানুহজনৰ আৰু এতিয়া 8টা 9টাই বাজিলে ভাবিলোঁ ভিডিঅ'কে কৰি ৰাখোঁ বুলি আৰু সেয়াই ভিডিঅ'টো সকলোকে চাব হাঁহটো গুচাওঁগৈ কেনেকৈ গুচাওঁ কাটোঁ বাছোঁ আৰু কেনেকৈ খাওঁ আৰু এতিয়া ৰাতি এইফালে শান্তি কিতাপো পঢ়াই আছোঁ আৰু ভাতো আধা বনোৱা হৈছেই ভাত দালি বনালোঁ আৰু মানুহজনে গাহৰি মাংস বনাই আছে বাহিৰত এইফালে হাঁহজনী আধা মৰা হৈ আছিল মায়ে মাৰিলে আৰু কাটি বাচি এতিয়া আকৌ ৰান্ধিম জাগ্ৰীতা শুই আছে তাকে ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰি দিছোঁ ভিডিঅ'টো ভালকৈ চাব আৰু যদি ভাল পায় তেতিয়া লাইক কৰিবলৈ কমেণ্ট কৰিবলৈ নাপাহৰিব ঠিক আছে বলক আজি ভিডিঅ'টো এনজয় কৰোঁ হেল্ল' বন্ধু কল এতিয়া হাঁহ পুৰিবৰ কাৰণে মই খৰি নিবলৈ আহিছোঁ কিন্তু হাঁহ গুচালে বহুত দিগদাৰ হৈ গৈছে আমাৰ জাগ্ৰীতা উঠি গ'ল সেইটো কাৰণে এতিয়া ৰাতি 9:30 হৈ গ'ল সময় এতিয়া খৰি নিছোঁ এতিয়া হাঁহটো পুৰোংকৈ গুচোৱাটো হৈ গ'ল বাৰু আধাটো এতিয়া পুৰিব লাগিব তাৰপৰা পুৰিলে পিচ পিচকৈ কাটি আৰু কেৰাহীত দিয়া হ'ব এইফালে এতিয়া জুই ধৰি আছোঁ আৰু আমাৰ শান্তি এইটো হাঁহটো ধৰি আছে হাঁহটো অৱস্থা চব চোলা তোলা খৰি একদম নাংগা পিংগা হয় বৰ্তমান আমাৰ জুই ধৰিবলৈ জেগা কম কাৰণে এনেকৈ জুই ধৰা হৈছে আগতে জুইশাল আছিল বাৰু এতিয়া বৰ্তমানৰ কাৰণে নাই আকৌ ভৱিষ্যতৰ কাৰণে জুইশাল বনোৱা হ'ব বিশেষকৈ ঠাণ্ডা দিনকেইটাত জুইশাল লাগে মানুহক লাগিব আৰু ৰ'বা হ'লে ৰ'বা কি ধৰিবলৈ পাই আমনি পাইছা নেকি পেটটো চা আমি শান্তি পিয়া পেটটো তিল তিলীয়া ওলাই আহিছে ডিঙিত কেলে ধৰি আছে ধুনীয়া হৈ গ'ল না ফুলি গ'ল পকৰটো এতিয়া কাটেংগে হাম কাটেংগে
কিতাপ পঢ়িছে। বন্ধু বান্ধৱীসকল সকলোকে সুপ্ৰভাত জনাইছোঁ। যোৱাকালি মোৰ মাংস বনোৱা নহ'ল আৰু ৰাতি 10:30মানেই বাজিলে। আৰু এতিয়া শান্তি আজি পৰীক্ষা আছে, তাকে অকণমান তাইক চাইছোঁ। আৰু জাগিৰে আমনি কৰিছে দেখিছেই, বহি চহি চব কাঢ়ি ল'লে। আৰু মাংসটো আজিহে বনাম, কালি নবনালোঁ। তাকে বোলো এতিয়া আকৌ ভিডিঅ'টো ষ্টাৰ্ট কৰি লৈছোঁ আজিৰ দিনটো বুলি অকণমান। আৰু ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, সকলোৱে মৰম দিব বুলি আশা কৰিলোঁ। আৰু মই এতিয়া মাংস ৰান্ধিবলৈ লৈছোঁ। কালি মাংসখিনি বনাব নোৱাৰিলোঁ কাৰণে এনেকৈ অলপ ভাজি থৈ দিলোঁ। আৰু তেনেই সাধাৰণকৈ বনাম, আগতেই মাংস বনাইছোঁ, হাঁহ মাংস যিহেতু ভিডিঅ' দিছোঁ, সেইটো কাৰণে ভিডিঅ' বুলি নহয় আৰু কেনেকৈ ৰান্ধিলোঁ সেয়া অকণমান। আৰু এয়া আলু আৰু মাংসৰ লগত এনেকৈ শুকান ভাজি কৰিছোঁ জলকীয়া দি। আৰু বিশেষ একো মা মছলাও দিয়া নাই, অকল মিট মছলা অকণমানেই দিছোঁ আৰু নিমখ হালধি বছ, মানে জলকীয়া দুটামান। আৰু সেয়া মাংস হৈয়ে গ'ল, তেনে সাধাৰণকৈ বনালোঁ। হেল্ল' বন্ধু বান্ধৱীসকল, এতিয়া মোৰ মাংসখিনি বনাই হৈ গ'ল, ভাবিলোঁ অকণমান টেষ্ট কৰোঁ বুলি। আৰু এইফালে আমাৰ জাগিটা ধুনীয়াকৈ হৈ আছে, সেইটো কাৰণে মই ভইচ অভাৰ কৰি দিছোঁ। আৰু এতিয়া মই টেষ্ট কৰিম কেনেকুৱা হৈছে, তাৰপিছতে আপোনালোককো জনাম। আৰু খাবলৈ বহুতেই ধুনীয়া হৈছে, আৰু জ্বলাও ধুনীয়া জোখত দিছোঁ। আৰু হাঁহ মাংসৰ এই গোটা ভাজিটো মোৰ বহুত প্ৰিয়, সেইটো কাৰণে গোটেই মাংসখিনি এনেকৈয়ে শুকানকৈয়ে ভাজিলোঁ। আৰু এতিয়া টেষ্ট কৰি লওঁ, তাৰপিছতে কি ক'ত আকৌ ভিডিঅ' পাৰোঁ কৰিম। আৰু ভিডিঅ'টো শেষলৈকে চাব আপোনালোকে। আৰু এতিয়া সময় হৈছে, এতিয়া 12টা বাজিবলৈ 5 মিনিট আছে, দেখিছেনে? আৰু এইফালে এতিয়া মোৰ কাপোৰ মেলিবলৈও আছে। এতিয়া মাংস টেষ্ট কৰিলোঁ, বনালোঁ। তাৰপিছতে মোৰ কাপোৰ মেলিবলৈ আছে, কাপোৰ মেলি এটাই ভাত চাত খাম, জাগিটা খুৱাই লৈছোঁ। অকণমান তাই হোৱাৰ পিছত ভাত চাত খাম। আৰু মোৰ কাপোৰ মেলিবলৈ অৱস্থা দেখিছেনে? চবফালে কাপোৰে হৈ আছে। এইখিনি এতিয়া অলপ আধা শুকোৱা হ'ল, এইখিনি এতিয়া আকৌ ভিতৰতে ফেনৰ তলত মেলিমগৈ। তাৰপিছত বাকীখিনি আকৌ ইয়াত মেলি যাম। এনেকৈ কাপোৰ শুকুৱাই আছোঁ এইকেইদিন, বহুত দিগদাৰ হৈ যায়। বিশেষকৈ আমাৰ জাগিৰাৰ কাপোৰ বহুত দৰকাৰ হয়। আৰু এতিয়া কাপোৰ চাপোৰখিনি মেলি লওঁ, তাৰপিছত আকৌ খানাটো খাম। আৰু শান্তি স্কুলৰ পৰা আহি পাবহি, তাই আজি একদম যোৱা নিশাৰ পৰা জ্বৰ। এতিয়া জ্বৰৰ দৰৱ খুৱাই পঠিয়াইছোঁ, পৰীক্ষা আছে যিহেতু। আৰু তাই জ্বৰ উঠিছে বুলি গম নাপায়, কৈছে মা মোৰ গাটো বিষাইছে, খুব ভৰি বিষাইছে, হাত বিষাইছে। তাৰপিছতে যোৱা নিশাটো জ্বৰ বুলি মই গম পাওঁ, তাইক কোৱা নাই। জ্বৰ বুলি ক'লে মানে তাই নিজে কান্দি একদম হেৰি হৈ যাবতো, তাইক কোৱা নাই। তাৰপিছত এতিয়া দৰৱ চৰৱ খোৱালোঁ, ভাল পাব। আৰু এতিয়া পৰীক্ষা দিব গৈছে, কি কৰে আৰু যি কৰে কৰক আৰু, তাতে ইমান গুৰুত্ব দিয়া নাই, তাইৰ গাটো বেছি বেয়া যিহেতু। তাৰপিছত এতিয়া কাপোৰখিনি মেলি লওঁ, ভাত খাম। তাৰপিছতে ভিডিঅ'টো আৰু বেছি দীঘলে নকৰিম চাগে। ভিডিঅ'টো আজি বিশেষ নাই বাৰু, বতৰ ডাৱৰীয়া, ক'তো যাবলৈ কিবা কৰিবলৈ একো নাই। আৰু হঠাতে কালি ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ, সেইটো কাৰণে আজিতো ফিনিচিং কৰিবই লাগিব, সেইটো বুলিয়ে ভিডিঅ'টো কৰিলোঁ। আৰু ঠিক আছে বলক। এতিয়া মোৰ ভাতৰ থালি আহি গ'ল, মই ভাত খাই লওঁ। আৰু সময় যিহেতু বেছি হৈ গৈছেগৈ, ভাত খোৱা টাইম পাৰ হৈ গৈছে। আৰু শান্তি স্কুলৰ পৰা আহি পাব, জাগিটা শুই আছে। জাগিটা শুই থাকোঁতেই মই সদায় ভিতৰতে ভাত খাই লওঁ। আৰু তাইক খন্তেকৰ কাৰণেও এৰিব নোৱাৰোঁ, অকলে বিচনাৰ পৰা বাগৰি দিয়ে, সেইটো কাৰণে মই ভাত চাত খাবলগীয়া হ'লে মই ভিতৰতে খাওঁ। আৰু আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, কালি যিহেতু হাঁহটো মাৰিছিলে, সেইটো কাৰণে ভিডিঅ'টো ষ্টাৰ্ট কৰিছিলোঁ। আৰু আজিৰ ভিডিঅ'টো সামৰণি মাৰি দিওঁ বুলি এইখিনি কৰিলোঁ। আৰু কেনেকুৱা পালে আপোনালোকে, আশা কৰোঁ ভালেই পালে। আৰু যদি ভাল পালে তেতিয়া লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰি দিব। আজিলৈ আহোঁ।